আৰু বিটিচিৰ আৰু বিটিআৰৰ ইএম এমচিএলএ সকলোকে আমি ধন্যবাদ জনালোঁ যে তেওঁলোকে আমাক এই কেবিনেট বৈঠকখন অনুষ্ঠিত কৰাত সুবিধা প্ৰদান কৰাৰ বাবে। আজি আমাৰ কেবিনেটত বিটিআৰ আৰু সাধাৰণ দৃষ্টিভংগীৰ পৰা কেইবাটাও সিদ্ধান্ত লোৱা হয়। মই কেইটামান সিদ্ধান্ত আপোনালোকৰ আগত ক'ব খুজিছোঁ আৰু অসম চৰকাৰৰ বিবৃতিত বা পৰৱৰ্তী পৰ্যায়ত আপোনালোকে ডিটেইলছখিনি পাই থাকিব। 12 ছেপ্টেম্বৰৰ পৰা অসম বিধানসভা অনুষ্ঠিত হ'ব আৰু এই অসম বিধানসভাৰ অধিৱেশনত পুৰণিকলীয়া আইনসমূহ, যিসমূহ আইন আজিৰ দিনত প্ৰাসংগিক নহয়, সেই আইনসমূহ বাতিল কৰাৰ বাবে আমি এটা সিদ্ধান্ত লৈছিলোঁ। যোৱা কেবিনেটত এনেকুৱা অপচলেট আইন কেইবাখনো বাতিল কৰাৰ সিদ্ধান্ত লৈছিলোঁ আৰু আজিৰ কেবিনেটতো আমি 48খন পুৰণি কলীয়া আইন বাতিল কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ এই সময়ৰ সোঁতত এই আইনসমূহৰ প্ৰাসংগিকতা এতিয়া নোহোৱা হৈছে, কিন্তু বিধানসভাৰ ৰেকৰ্ডত এইসমূহ আইন বুলিয়ে গণ্য হৈ আছিল। তেনে 48খন আইন আমি বাতিল কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু তাৰ তালিকাখন আপোনালোকে আমাৰ চৰকাৰী মাধ্যমত আপোনালোকে পাব পাৰিব। আমাৰ আউনীআটি বিশ্ববিদ্যালয় স্থাপন কৰাৰ এটা প্ৰচেষ্টা চলি আছে। এইবাৰ অসম বিধানসভাত আউনীআটি বিশ্ববিদ্যালয় স্থাপনৰ আইনো আমাৰ সদনত উত্থাপন কৰা হ'ব। আমাৰ আজিৰ কেবিনেটত কেইটামান আমি সিদ্ধান্ত লৈছিলোঁ, তাৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ল ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিছন গঠন কৰা। যোৱা বিধানসভাত আমি পুলিচ একাউণ্টেবিলিটি কমিছন আইনখনৰ সংশোধন আনিছিলোঁ আৰু বিধানসভাত আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে ষ্টেট পুলিচ একাউণ্টেবিলিটি কমিছনৰ আইনৰ সংশোধনৰ লগে লগে আমি এই বছৰৰ ভিতৰতে ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিছন গঠন কৰি তাৰ আইন আমি বিধানসভাত প্ৰস্তুত কৰিম। এই ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিছনখন গঠন হোৱাৰ লগে লগে জিলা পৰ্যায়ত পুলিচে যদি ক্ষমতাৰ অপব্যৱহাৰ কৰে তাৰ বিৰুদ্ধে সাধাৰণ জনতাই অভিযোগ দিব পাৰিব আৰু সেই অভিযোগসমূহ পৰ্যালোচনা কৰি এই পুলিচ একাউণ্টেবিলিটি কমিছনে পুলিচ অফিচাৰজনৰ বিৰুদ্ধে ল'বলগীয়া ব্যৱস্থা ৰিকমেণ্ড কৰিব পাৰিব। আজিৰ কেবিনেটত ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিছন আইনৰ গণ্ডিত গঠন কৰাৰ বাবে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। আজিৰ কেবিনেটত আমাৰ মাৰ্ঘেৰিটাৰ কোল ইণ্ডিয়াক যাতে তেওঁলোকে ফুল ফ্লেজেড অপাৰেশ্যন চলাব পাৰে তাৰ বাবে তেওঁলোকৰ ভূমি আবণ্টন আদিত থকা বহুতকেইটা সমস্যা দূৰীকৰণ কৰা হয়। আজিৰ কেবিনেটত বড়ো ভাষালৈ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সেই সিদ্ধান্তটো হ'ল যে বড়ো ভাষাৰ মিডিয়াম বৰ্তমানলৈকে 10ম শ্ৰেণীলৈকে ব্যৱহাৰ কৰাৰ অনুমতি আছিল। অৰ্থাৎ বড়ো মিডিয়াম স্কুলসমূহ ক্লাছ 10লৈকে চলিছিল। আজি কেবিনেটে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈ বড়ো মিডিয়াম স্কুলসমূহ 12মান শ্ৰেণীলৈকে চলাৰ বাবে অনুমতি প্ৰদান কৰে। অৰ্থাৎ 7 লৈকে এতিয়া বড়ো মিডিয়াম চলিছিল, আজিৰ কেবিনেটৰ সিদ্ধান্ত মতে এতিয়াৰ পৰা ক্লাছ 12 অৰ্থাৎ কাউন্সিলেও বড়ো মিডিয়ামত শিক্ষানুষ্ঠান চলাৰ অনুমতি দিব পাৰিব। গভৰ্ণমেণ্ট স্কুলেই হওক, প্ৰাইভেট স্কুলেই হওক, আপ টু ক্লাছ 12লৈকে বড়ো মিডিয়াম চলিব পাৰিব। আজিৰ কেবিনেটত আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয় যে বড়ো মিডিয়ামত আমি যিবিলাক অধ্যাপক নিযুক্তি কৰোঁ সেই অধ্যাপকসমূহত ৰিজাৰ্ভেশ্যন ক্ৰাইটেৰিয়া
আহি যোৱাৰ কাৰণে পোষ্টবিলাক খালী হৈ থাকিছিল কাৰণ শিডিউল কাষ্ট বা সাধাৰণ লোকে বড়ো ভাষা বা অ বি চি লোকে বড়ো ভাষাৰ ওপৰত পোষ্ট গ্ৰেজুৱেট নকৰে ফলত ৰিজাৰ্ভেশ্যন পইণ্টত যদি ফেকাল্টি পোষ্টটো শ্বিডিউল কাষ্ট বুলি আহি গ'ল সেই পোষ্টটো চৰকাৰে ফিল আপ কৰিব নোৱাৰা হয় তাৰ ফলত ৰাজ্য চৰকাৰে বড়ো ভাষাৰ শিক্ষক নিযুক্তি কৰাৰ পিছতো বহু কলেজ আৰু বিশ্ববিদ্যালয়ত আমি বড়ো ভাষাৰ অধ্যাপক নিযুক্তি দিব পৰা নাছিলোঁ আজিৰ কেবিনেটে বড়ো ভাষাৰ শিক্ষক নিযুক্তিৰ বিষয়টো শিক্ষক মানে অধ্যাপক অধ্যাপিকা অকল কলেজত সেইটো আমি ৰিজাৰ্ভেশ্যন আউটাৰ পৰা বাহিৰলৈকে লৈ আহিলোঁ অৰ্থাৎ এতিয়া শ্বিডিউল টাইপ প্লেইনছ এজনে দুইটা পোষ্টতে প্ৰয়োজন হ'লে চাকৰি কৰিব পাৰিব আগতে এটাত পাৰিছিল ৰিজাৰ্ভেশ্যন ক্ৰাইটেৰিয়া থকাৰ কাৰণে এতিয়া যদি আপুনি বড়োত পি জি কৰিছে আৰু আপুনি যদি এছ টি ল'ৰা হয় এছ চি বুলি আৰু কোনো পোষ্ট নাথাকে অ' বি চি বুলি কোনো পোষ্ট নাথাকে আপুনি দুইটাতে এছ টি হ'লেও আপুনি চাকৰি কৰিব পাৰিব বা ভাইচ ভাৰ্চা কোনোবা এছ চি ল'ৰা যদি দুইটাই পোষ্ট গ্ৰেজুৱেট পাছ কৰি থৈছে ইন বড়ো লেংগুৱেজ তেওঁলোকে দুইটা পোষ্টতে সোমাব পাৰিব তাৰমানে ইয়াত ৰিজাৰ্ভেশ্যন নাথাকে খালি বড়ো লেংগুৱেজত আপোনাৰ পোষ্ট গ্ৰেজুৱেট ডক্টৰেট লাগিব আপুনি বড়ো ভাষাৰ শিক্ষক হ'ব পাৰিব তাৰ কাৰণে আৰু আপুনি যে এছ টি এছ চি অ' বি চি ৰিজাৰ্ভেশ্যনৰ কাৰণে বড়ো ভাষাৰ পোষ্ট খালী হৈ থাকিব নালাগে এইটো দীৰ্ঘদিনীয়া আপচু আৰু বড়ো সাহিত্য সভাৰ এটা দাবী আছে অঞ্চলত বি টি আৰ প্ৰশাসনে 10খন কলেজ প্ৰাদেশিকৰণৰ বাবে অনুমতি বিচাৰিছিল ইমান দিনে কলেজ প্ৰাদেশিকৰণ অসম চৰকাৰে কৰিছিল কিন্তু বড়ো চুক্তিৰ আলমত বা বড়ো চুক্তিৰ পম খেদি বি টি আৰে আমাক এটা প্ৰস্তাৱ দিছিল যে তেওঁলোকে 10খন কলেজ প্ৰাদেশিকৰণ কৰিব খোজে অসম চৰকাৰে এই 10খন মহাবিদ্যালয় প্ৰাদেশিকৰণৰ বাবে বি টি আৰক অনুমতি দিছে দে উইল বি প্ৰভিঞ্চিয়েলাইজ বাই বি টি আৰ চেলাৰী উইল বি পেইড বাই বি টি আৰ আৰু বি টি আৰে ৰাজ্য চৰকাৰৰ পৰা যিধৰণে ধন ল'ব লাগে নিয়ম মাফিক সেইটো পাই থাকিব ইয়াৰ ফলত বড়ো শান্তি চুক্তিৰ এটা ডাঙৰ দফা প্ৰাদেশিকৰণৰ দফাত আমি প্ৰথম পদক্ষেপ ল'বলৈ সক্ষম হ'লোঁ আপোনালোকে বি টি আৰৰ মুৰব্বী প্ৰমোদ বড়োৰ পৰা এই 10খন মহাবিদ্যালয়ৰ নাম সংগ্ৰহ কৰিব পাৰিব বড়োলেণ্ডৰ বা বিশেষকৈ আমাৰ বি টি চিত থকা বি টি আৰত থকা এই 5খন জিলাৰ ৰাস্তা ঘাট উন্নয়নৰ কাৰণে আমি গুডউইল প্ৰজেক্ট যোৱাবাৰ 500 কোটি টকাৰ দিছিলোঁ আজি আমি নতুন আৰু এটা প্ৰজেক্ট বি টি আৰত আৰম্ভ কৰিব খুজিছোঁ মুখ্যমন্ত্ৰীৰ গুডউইল প্ৰজেক্ট এই প্ৰজেক্টৰ অধীনত এই বছৰ ৰাস্তা ঘাট বনাবৰ কাৰণে বি টি আৰে অতিৰিক্ত 250 কোটি টকা পাব আৰু অহা বছৰ তেওঁলোকে আৰু অতিৰিক্ত 250 কোটি টকা পাব কিন্তু ইয়াৰ এটা চৰ্ত হ'ল যে 10 কিলোমিটাৰৰ তলত কোনো ৰাস্তা হ'ব নোৱাৰিব দলং হ'ব পাৰিব কিন্তু ৰাস্তা হ'ব লাগিলে 10 কিলোমিটাৰ লাগিব এতিয়া 10 কিলোমিটাৰ বুলি কওঁতে কোনোবা এটা 9 কিলোমিটাৰ হ'লে এইটো বেলেগ কথা তাৰমানে আমি এইটো বুজাইছোঁ যে মুখ্যমন্ত্ৰীৰ গুডউইল প্ৰজেক্টৰ অধীনত আমি অতি কমেও 50টা ৰাস্তা আমি বি টি আৰত বনাম 50টা ৰাস্তাত যদি 1 কোটিকৈ গ'ল 50 কোটি হ'ল কিন্তু 10 কিলোমিটাৰৰ ৰাস্তা হ'ব টোটেল 500 কোটিৰ আমাৰ ৰাস্তা হ'ব আৰু 500 কিলোমিটাৰ আমি ৰাস্তা বনাব পাৰিম যদি দলং বনায় তেতিয়াহ'লে কম হ'ব গতিকে আজি আমি বি টি আৰৰ বাবে এই গুডউইল প্ৰজেক্টটো আমি অনুমোদন জনাইছোঁ 250 কোটি টকা এই বিত্তীয় বৰ্ষত পাব 250 কোটি টকা তেওঁলোকে অহা বিত্তীয় বৰ্ষত পাব ৰাজ্য চৰকাৰৰ লোক নিৰ্মাণ বিভাগে এই প্ৰকল্প ৰূপায়ণ কৰিব বি টি আৰ প্ৰশাসনৰ সহযোগত আজি আমাৰ কেবিনেটত মুখ্যতঃ এইকেইটা সিদ্ধান্ত লোৱাৰ উপৰিও অসম বিধানসভাৰ আগন্তুক অধিৱেশন সম্পৰ্কে কেবিনেটত আলোচনা হয় আৰু তাৰ লগে লগে অহা 23 অহা চৌ
24 আৰু 25 তাৰিখ কাজিৰঙাত আমাৰ মন্ত্ৰী বিষয়া এই সকলোবিলাক লগ লাগি এটা তিনিদিনীয়া চিন্তন শিবিৰ অনুষ্ঠিত হ'ব সেই শিবিৰ সম্পৰ্কেও আমি আলোচনা কৰোঁ কাৰণ তিনিদিন আমাৰ বিষয়াসকল মন্ত্ৰীসকল একেলগে আমাৰ কাজিৰঙাত থাকিব আৰু চৰকাৰৰ ভিছন সম্পৰ্কে তেওঁলোকে আলোচনা কৰিব আৰু বহুকেইজন বিশেষ ব্যক্তি আহিব যিসকলে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত হৈ থকা ঘটনা প্ৰবাহৰ বিষয়ে আমাক অৱগত কৰিব যে কোন ৰাজ্যত কি ভাল স্কিম চলি আছে কোন ৰাজ্যৰ কি স্কিম অসমে অনুকৰণ কৰিব পাৰে বা অসমৰ গোটেই যিটো বিকাশৰ যাত্ৰা তাত আমি কেনেকুৱা ধৰণৰ ইনোভেশ্যন আনিব পাৰোঁ সেই বিষয়ে আমাৰ চিন্তন শিবিৰত আলোচনা হ'ব মন্ত্ৰী আৰু অফিচাৰসকল চিফ ছেক্ৰেটাৰীৰ পৰা 24 তাৰিখে আৰম্ভ হ'ব 25-26 ই চলিব ইয়াতে আমি বিভিন্ন কৰ্ণাটকৰ ৰেভিনিউ কমিশ্যনাৰক মাতিব খুজিছোঁ নীতি আয়োগৰ চিইঅক মাতিব খুজিছোঁ কাৰণ কৰ্ণাটকৰ ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যনটো খুব ভাল GST-ৰ ক্ষেত্ৰত গুজৰাটৰ টেক্স কমিশ্যনাৰক মাতিব খুজিছোঁ অৰ্থাৎ বিভিন্ন থিমেটিক পইণ্টৰ ওপৰত ভাৰতৰ যিবিলাক ৰাজ্য সফল হৈছে তেখেতসকলক আমি মাতি তেখেতসকলৰ পৰা আমি কিছু জ্ঞান আহৰণ কৰিম আৰু তাৰ লগে লগে আমাৰ এটা ভিছন এটাও আমি প্ৰস্তুত কৰিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই চিন্তন শিবিৰ অনুষ্ঠিত কৰিবলৈ আমাক নিৰ্দেশ দিছিলে প্ৰতিখন বিজেপি শাসিত ৰাজ্যত আৰু আমি এই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ অনুকৰণ কৰি প্ৰথম চিন্তন শিবিৰখন আমি অনুষ্ঠিত কৰিম কাজিৰঙাত আৰু ঠিক সেইদৰে বছৰত এবাৰ বা বছৰত দুবাৰ এই চিন্তন শিবিৰ অনুষ্ঠিত হৈ থাকিব যাতে আমাৰ অফিচাৰ আৰু মন্ত্ৰীসকলৰ মাজত ডিষ্টেন্স নাথাকে সকলোৱে যাতে আমি বুজিব পাৰোঁ যে এটা উদ্দেশ্যত আমি কাম কৰি গৈ আছোঁ কেবিনেটত আহিবলগীয়া নিযুক্তিৰ ওপৰত আলোচনা হয় 22 ছেপ্টেম্বৰত আমি প্ৰায় 12,000তকৈ অধিক নিবনুৱা যুৱক যুৱতীক নিযুক্তি দিম আজি মই BTRত দতমাত যাওঁতে ডেকা ল'ৰাসকলে মোক সুধিছে যে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট কেতিয়া দিব চ' 15-16 তাৰিখৰ পৰা ৰিজাল্টবিলাক দিয়া আৰম্ভ হ'ব আৰু 22 তাৰিখে আমি আৰু 12,000 অলপ বাঢ়িব 12,000 নতুন যুৱক যুৱতীক আমি নিযুক্তি দিম আৰু এইবিলাক 100% গভৰ্ণমেণ্ট জব 30,000 আমি দি উঠিলোঁ 12,000 আমি দিম অৰ্থাৎ 42,000 আৰু 30,000ৰ লিখিত পৰীক্ষা হৈ গ'ল যিটো পৰীক্ষা চলি আছে তাৰ ৰিজাল্টটো দিব গতিকে 1,00,000 নিযুক্তিৰ দ্ৰুত গতিত আমি আগবাঢ়ি আছোঁ 23 তাৰিখে 22-ত আমাৰ 12,000 চৰকাৰী নিযুক্তি হ'ব 23 তাৰিখে 4,500 জলমিত্ৰক আমি নিযুক্তি দিম কিন্তু এই জলমিত্ৰসকলক আমি 1,00,000 নিযুক্তিত ৰখা নাই কাৰণ তেওঁলোকে ভলেণ্টিয়াৰী কাম কৰিব 6,000 টকা মাহত দৰমহা পাব তেওঁলোকক কিন্তু আমি 1,00,000 নিযুক্তিটোত ৰখা নাই এইটো 1,00,000 প্লাছ কাৰণ তেওঁলোকক আমি সম্পূৰ্ণ নিযুক্তি বুলি ক'ব নোৱাৰোঁ গতিকে 12,000 23 তাৰিখে নিযুক্তি হ'ব 22-ত 23-ত 4,500 জলমিত্ৰৰ নিযুক্তি হ'ব কিন্তু মই আকৌ কৈছোঁ যে জলমিত্ৰসকলক আমি 1,00,000ৰ ভিতৰত ৰখা নাই 12,000টো 1,00,000ৰ ভিতৰত হ'ব এইটো এটা অতিৰিক্ত বোনাছ হৈ যাব আৰু এই বিষয়ে আজি আমাৰ কেবিনেটত আলোচনা হয় আৰু বাকী খালি থকা পদসমূহ পূৰণৰ বাবেও আমি আৰু এটা 10,000 পষ্টৰ এডভাৰটাইজ দিবৰ কাৰণে আমি প্ৰস্তুতি কৰিছোঁ এইবাৰ বিশেষকৈ এই 10,000 পষ্টত APDCLৰে 5,000 পষ্ট থাকিব এটা নতুন ফৰেষ্ট বেটেলিয়নো আমি গঠন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ অৰ্থাৎ 12 তাৰিখে এটা নিযুক্তি হ'ব 30,000ৰ ফলাফল বাবে আমি অপেক্ষা কৰিম আৰু এই অপেক্ষা কৰি থাকোঁতে আৰু 10,000ৰ এডভাৰটাইজ ওলাব এই পৰিকল্পনাটো আজি কেবিনেটত আলোচনা কৰা হয় যাতে আমি 1,00,000 নিযুক্তি
দিশত আগুৱাব পাৰোঁ। ওলাবটো পঢ়ি থাকিব আৰু তাকে মই যা জেনেৰেলি কৈছো এই এই বছৰতে কোভিড নহ'লে এটা বছৰ হ'লেতে মোৰ টাৰ্গেট আছে যে মই ইয়াৰ টাৰ্গেট শব্দটো কৰা নাই আৰু গৈ থাকিব আৰু প্ৰতিদিনে শুনি গৈ থাকিব আৰু টাৰ্গেট শব্দটো আৰু কিয় কওঁ কাৰণ পৰীক্ষাৰ ৰিজাল্ট হাইকোৰ্টৰ কেছ এইবিলাকতো লগত আনুষংগিক চলি থাকে কিন্তু আমি আমাৰ কাম চলাই গৈ থাকিম মোৰ মতেদি খুব বেছি যদি হাইকোৰ্টৰ কেছ টেছ নহয় 4 মাহ 5 মাহ লাগিব গোটেই প্ৰক্ৰিয়াটো শেষ কৰিব 22টো হ'ব পাৰে 23 জানুৱাৰীটো হ'ব পাৰে 23 ফেব্ৰুৱাৰীটো হ'ব পাৰে গতিকে যিমান সোনকালে হয় আৰু অৰুণোদয় আঁচনিৰ ওপৰত আজি আমাৰ কেবিনেটত আৰু এটা আলোচনা হয় যে যিটো অৰুণোদয় মাহ চলি আছে এই অৰুণোদয় মাহত 2000 ব্যক্তিয়ে ইতিমধ্যে অৰুণোদয় স্বইচ্ছাই এৰি দিছে প্ৰায় 62,000 ব্যক্তি অৰুণোদয় যোগ্য নহয় বুলি ষ্টুডেণ্ট বা এন চি চি কেডেটসকলে ৰিপৰ্টিং কৰিছে অহা 20 ছেপ্টেম্বৰৰ ভিতৰত এই অৰুণোদয় মাহৰ সামৰণি হ'ব সামৰণি হ'লে আমি গম পাম যে কিমান মানুহক আমি আৰু অৰুণোদয় দিব নালাগে তাৰ পৰিপ্ৰেক্ষিতত আমি নতুন অৰুণোদয় হিতাধিকাৰী সোমাব পাৰিম 6 লাখ বাজেটত আৰু 1 লাখ যদি বাদ পৰি যায় ধৰি লৈছোঁ 7 লাখ লোকক সোমোৱাৰ প্ৰক্ৰিয়াটো আমাৰ আৰম্ভ হৈ যাব 10 অক্টোবৰৰ পৰা তেখেতসকলে তেওঁলোকৰ পাবলগীয়া পুঁজিটো বাঢ়িব আৰু এটা আমাৰ আমি এটা চিন্তা কৰি আছোঁ যে আধাৰ কাৰ্ডৰ লগত যেতিয়া আমি ৰেচন কাৰ্ডসমূহ সংযোজিত কৰিলোঁ দেখা গ'ল যে 50 লাখ আমাৰ হিতাধিকাৰী আধাৰ কাৰ্ডৰ লগত সংযোজিত হ'ব অহা নাই ইয়াৰ মূল কাৰণটো হ'ল কিছু লোকৰ মৃত্যু হ'ল কিছু ছোৱালী হয়তো বিয়া হৈ গ'ল আৰু দুৰ্ভাগ্যজনকভাৱে এইটো ক'ব লাগিব যে কিছু ভুৱা হিতাধিকাৰীও আছিল এতিয়া কিমান 50 লাখৰ ভিতৰত কোনটো কিমান ধৰিব আজি টান হ'ব এটা সময়ত হিচাপটো ওলাব গতিকে এই 50 লাখ বেনিফিচিয়াৰী আমাৰ ছেভিংছ হ'ব এনেকুৱা এটা ধাৰণা দেখা গৈছে এইখিনি ছেভিং হোৱাৰ লগে লগে আমাৰ আমি আৰু 50 লাখ নতুন বেনিফিচিয়াৰীক আমি নেশ্যনেল ফুড ছিকিউৰিটি আইনৰ অধীনত আমি আনিব পাৰিম অৰুণোদয় পালে 1 লাখ চাকৰি পাব 50 লাখ নতুন মানুহে আকৌ বিনামূলীয়া চাউল পাব গতিকে এই গোটেই কথাবোৰ আজি আমি কেবিনেটত আলোচনা কৰিলোঁ আৰু মই ভাবোঁ যে আমি যিটো এটা নিৰ্দিষ্ট লক্ষ্য আমি বান্ধি লৈছিলোঁ সেই লক্ষ্যত আমি আগবাঢ়ি গৈ থাকিব পাৰিছোঁ আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কৰিব পাৰে হ'ব একোটো মোৰ মতেদি সুধিবলগীয়া নাই ধুনীয়াকৈ বুজাই দিছোঁ হ'ব এইটো কাৰেণ্ট ইয়াৰত হ'ল 250 কৰ আৰু 23-24ত 250 কৰ তাৰমানে লোকসভা ইলেকশ্যনৰ আগতে 500 কৰ এইটো তেওঁলোকৰ এটা হ'ল কি যে আদিবাসীৰ নামটো তেওঁলোকে চাহ জনগোষ্ঠী হিচাপে ল'ব খোজা নাই আৰু চাহ জনগোষ্ঠীৰ লোকসকলেও কৈ আছে যে নহয় আমিতো আছিলোঁ একেলগে আপোনালোকে আমাক কিয় ভাগ কৰে এই ধৰণৰ এটা চলি আছে সেইকাৰণে মই টি গাৰ্ডেনৰ বা আমাৰ আদিবাসী লোকৰ বয়োজ্যেষ্ঠ লোকসকলকে দায়িত্ব দিছোঁ যে আপোনালোকে আলোচনা কৰি যি ডিচিশ্যন দিয়ে আমি সেইটোতে আছোঁ চৰকাৰৰ কাৰণে দুয়োটাতে ৰাজি আমাক আদিবাসী বুলি ক'লেও ৰাজি চাওতালী বুলি ক'লেও আমি ৰাজি চাহ জনগোষ্ঠী বুলি ক'লেও ৰাজি কিন্তু কি বুলি ক'লে ৰাইজ একত্ৰিত হৈ থাকিব ৰাইজৰ মাজত যাতে ভাঙোন নহয় সেইটো মই তেওঁলোকৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলকে কৈছোঁ যে আপোনালোকে কথা পাতি আমাক জনাই দিয়ক আৰু এদিনতে এনেও আদিবাসী শান্তি চুক্তি স্বাক্ষৰিত হ'ব গৈ আছে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ প্ৰচেষ্টাত অসমৰ আদিবাসী বিদ্ৰোহী সংগঠনসমূহৰ সৈতে কেন্দ্ৰীয় চৰকাৰৰ বুজাবুজি চুক্তি এখন খুব সোনকালে স্বাক্ষৰিত হ'ব মই এই মাহতে বুলি ভাবোঁ গতিকে তেনে পৰিস্থিতিত যিটো বিতৰ্ক ওলাইছে সেইটো শেষ হৈ যাব
আৰু আজি আমি কেবিনেটত আলোচনা কৰা নাই, কিন্তু খুব কম সময়ৰ ভিতৰতে যিখিনি আদিবাসী লোক হওক, কোচ ৰাজবংশী লোক হওক, বড়ো জনগোষ্ঠীৰ লোক হওক, ৰায়েটৰ সময়ত ডিছপ্লেছ হৈছিলে, তেওঁলোকৰো এটা আৰ্থিক পেকেজ এটা আমি খুব সোনকালে ঘোষণা কৰিম, তাৰ আলাপ আলোচনা চলি আছে। আজিতো আৰম্ভ কৰিলো 10খন কলেজ দি, লাহে লাহে যি ধৰণে অসমতো প্ৰতিবাদ কৰি থাকিব, প্ৰতিবাদটো কোনো দেশৰ কাৰণে কৰা নাই, নিজৰ কাৰণেহে কৰি আছে। কোনোবাই কৰিছে নেকি প্ৰতিবাদ যে মই 14 ঘণ্টাৰ জেগাত 16 ঘণ্টা কাম কৰিম? প্ৰতিবাদ সকলোৱে নিজৰ কাৰণে কৰি আছে, গতিকে নিজৰ সমস্যাবিলাক সমাধান কৰিব চৰকাৰখনক অলপ সময় লাগিব। একেদিনাইতো চবকে আমি সমস্যাবোৰ সমাধান কৰিব নোৱাৰোঁ। ৰাইজৰ প্ৰতিবাদ হ'লে লগে লগে কৰিম, নিজৰ প্ৰতিবাদ হ'লে আজি এই মাহত এজন, অহা মাহত এজন, পৰ্যায়ক্ৰমে কৰিব লাগিব। আজি আমি বিটিআৰ চুক্তি অনুসৰি প্ৰথম 10খন কলেজ প্ৰাদেশিকৰণৰ সিদ্ধান্ত অনুমোদন কৰিলোঁ। নেক্সট পৰ্যায়ত আমি হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাক লওঁ, তেনেকৈ এটা এটাকৈ পৰ্যায় কৰি আমি গৈ থাকিম। আলাপ আলোচনা চলি আছে, এইটো বিভিন্ন পৰ্যায়ত আলাপ আলোচনা চলি আছে, আৰু মই ভাবোঁ যে মইতো আশাবাদী, তেওঁ কোন, তেখেত কোন, কি দায়িত্বত আছে, জে চি বি মানে, জি চি পি এ মানে কি, কোচবিহাৰ মানেইতো এইটো ৱেষ্ট বেংগল হৈ গ'ল, গতিকে মই কিয় খবৰ লওঁ? চক, মই যিমান দূৰ জানো অনন্ত মহাৰাজক ধৰ্মীয় গুৰু বুলি মই জানো, কিন্তু অসমৰ ওপৰত যি ধৰণৰ কথা বাতৰি কাকতত প্ৰকাশ হৈছে সেই কথাবিলাক মই ভাবোঁ যে ব্যক্তিগত মানুহ এজনৰ কমেণ্টৰ ওপৰত আমি কোনো গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই, কাৰণ এইবিলাক ব্যক্তিগত পৰ্যায়ত বহুত মানুহে বহুত কথা কৈ থাকিব, কিন্তু অসমৰ বিভাজন আৰু সম্ভৱ নেকি আপোনালোকে নিজে কওকচোন। আজি যিমান এইটো কথা ক'ৰ পৰা হ'ব পাৰিব, এইটোতো কেতিয়াও হ'ব নোৱাৰে, কিন্তু কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখনক আমি অসমৰ ভৌগোলিক সীমাৰ ভিতৰতে আমি শক্তিশালী কৰিব লাগিব। মোৰ মনত ইমানো ইচ্ছা আছে যে বিটিআৰক বাদ দি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদক অলপ মাটিৰ লেণ্ড ৰাইটছো আমি দিব লাগিব, যাতে তেওঁলোকে খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ ৰক্ষণাবেক্ষণ কৰিব পাৰে। বিটিআৰটোতো বিটিআৰে চালে, বিটিআৰক বাদ দি অবিভক্ত গোৱালপাৰা জিলাৰ যিবিলাক স্থান আছে তাৰ ৰাভা কাউন্সিলৰ জেগাত ৰাভাসকলক আৰু বাকী জেগাত কোচ ৰাজবংশী বা কমতাপুৰ স্বায়ত্তশাসিত পৰিষদক আমি লেণ্ড ভূমিৰ ওপৰতো অধিকাৰ দিব লাগিব। গতিকে আমাৰ লক্ষ্য হ'ল কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ, বিটিআৰ, ৰাভা স্বায়ত্তশাসিত পৰিষদ, এখেতসকলক শক্তিশালী কৰা। অসমখন বিভাজন কৰাটো আমাৰ লক্ষ্য নহয় বা সেইটো নহয়ো, সম্ভৱো নহয়। মোৰ ডি জি পি সুধি ল'ব কি আছে, মই গ'লে খবৰ ল'ম, মইতো কেবিনেটৰ ভিতৰতে আছোঁ। চাওক, জীৱন সিংহ ডাঙৰীয়াৰ লগত মোৰ মাজে মাজে টেলিফোনত কথা হৈ থাকে, কিন্তু সমস্যাটো হ'ল যে বেংগল গভৰ্ণমেণ্টৰ হাতত একাংশ নেতা আছে, আন একাংশ নেতা অসম চৰকাৰৰ লগত যোগাযোগত আছে। মই ভাবোঁ যে কেন্দ্ৰীয় চৰকাৰ, পশ্চিমবংগ চৰকাৰ, অসম চৰকাৰ তিনিওটা লগ হৈহে এইটো আলোচনা সম্ভৱ। মই অকলে কৰিলে এইটো আলোচনা সম্ভৱ নহয়, বেংগল গভৰ্ণমেণ্টে কৰিলেও কিমান সম্ভৱ হ'ব মই নাজানো। সেইকাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্ট, বেংগল গভৰ্ণমেণ্ট, অসম গভৰ্ণমেণ্ট তিনিটাৰে যৌথ প্ৰচেষ্টা হ'লেহে মই ভাবোঁ যে এই শান্তিৰ কথা বতৰা সম্ভৱ হ'ব। আৰু এনেইতো আমি চবৰ লগতে কথা বতৰা পাতিয়ে থাকোঁ, লগ পালে ফোন কৰিলে বা মই ফোন কৰিলোঁ, এনেকুৱা কোনোবা দিনা তেওঁৰ কাষত ফোন থাকিলে তেওঁ মোক কৰিলে, মোৰ কাষত ফোন থাকিলে মই কিবা কানেকশ্যন পালে তেওঁক কৰিলোঁ, এইটোতো এটা কথা বতৰা পাতি থাকোঁ।
এইটোৰ ওপৰত আমাৰ আলোচনা অতুল বৰা ডাঙৰীয়াই কৰি আছে বিভিন্ন পৰ্যায়ত। মেইন কথাটো হ'ল ডিলিমিটেশ্যন, সেইটো দি আৰম্ভ হ'ব লাগিব। তাৰ কাৰণে অসম চৰকাৰে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰক আমি জনাইছোঁ যে ডিলিমিটেশ্যনৰ কাম আৰম্ভ কৰিব লাগে। আইন আদালতৰো কিছু কথা আছে, তেওঁলোকে আৰম্ভ কৰিলেই হৈ যাব। চিফ ছেক্ৰেটাৰীসকলে চাই আছে ৰিপৰ্ট, চিফ ছেক্ৰেটাৰীসকলে চাই আছে। ইমান মানুহৰ জীৱনৰ ওপৰত ফেচলা লওঁতে ইমান দৌৰা দৌৰি কৰিব নালাগে। তিনিজন কৰি অসমীয়া অফিচাৰক দায়িত্ব দিছোঁ, গতিকে তেখেতসকলে অসমৰটো ভালটোৱে কৰিব ন, পৱন বৰঠাকুৰ, ভাস্কৰ মহন্ত, গতিকে ডেফিনেটলি তেওঁলোকে অসমৰ ভালটোৱে কৰিব। অহা বছৰ এডমিশ্যন হ'ব, এইবাৰটোতো এতিয়া এডমিশ্যনৰ পৰীক্ষা হৈ গ'ল, অহা বছৰ এডমিশ্যন হ'ব। তেনেকুৱা লাইনেদি আমি আগবাঢ়িছোঁ যদি আৰু চব, কিন্তু নেশ্যনেল মেডিকেল কাউন্সিলৰ স্বীকৃতি লাগিব। এই বছৰৰ শেষৰ ফালে নেশ্যনেল মেডিকেল কাউন্সিল কোকৰাঝাৰত আহিব আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্ট হস্পিটেল আৰু মেডিকেল কলেজৰ চামিলকৰণৰ বিষয় এটাও থাকিব। গতিকে গোটেইখিনি ঠিক ঠাক কৰি অহা বছৰ এপ্ৰিল মানৰ পৰা ৰাইজে চিকিৎসা ল'ব পাৰিব। মই শুভেচ্ছা জনাইছোঁ, খালি আন্দোলনবিলাক হৈ থাকক, হিংসাত্মক নহ'লে হ'ল, উন্নয়ন ব্যাঘাত নহ'লে হ'ল, ইমানেই আৰু। বাকী এইবিলাকত তেওঁ কোন মানুহজন কোন, মোৰ ওপৰত যোনে তোনে যি টি দাবী কৰি থাকে, তেওঁ কোন হয়? মইতো কোনো জয়ৰাম ৰমেশৰ নাম তামে শুনা নাই। আমাৰ কোকৰাঝাৰত থাকে নেকি, ক'ত থাকে? এইবিলাক মানুহৰ মই নামো শুনা নাই, জানাও নাই। মোক যদি কোনোবাই কিবা চিঠি পত্ৰ লিখে তেতিয়া মই কথা পাতিম। হ'ব, ধন্যবাদ।